মোৰ সৈতে আছে বন দুৰ্গা কাজিৰঙা ৰাষ্ট্ৰীয় দলৰ নিৰাপত্তাৰ দায়িত্ব লোৱা বন দুৰ্গা বাহিনী আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰাৰ সময়ত এই বন দুৰ্গা বাহিনীৰ সৈতে একেলগে ফটো উঠিছিল তেওঁলোকৰ সৈতে বাৰ্তালাপ কৰিছিল গতিকে তেওঁলোকৰ মনোভাৱ জানিব বিচাৰিম আজি তেওঁলোক একো এগৰাকী সেনানি দেখুৱাইছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ তেওঁলোকে ইতিমধ্যে ইয়াত তেওঁলোকে কৰ্তব্য পালন কৰি আছে আৰু এই বন দুৰ্গা বাহিনীৰ সৈতে আজি দেশৰ প্ৰধানমন্ত্ৰীয়ে তেওঁলোকৰ সৈতে কথা পাতিছে আৰু কথা কি কি কথা পাতিলে আমি তেওঁলোকক জানিব বিচাৰিম প্ৰথমে আপোনালোকৰ ওচৰলৈ আহিছোঁ আজি আপুনি গৌৰাম্বিত দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কথা পাতিছে তেওঁ কি কি কথা পাতিলে আপোনালোকৰ লগত ধন্যবাদ আমি পোনপ্ৰথমবাৰৰ বাবে আমি প্ৰধানমন্ত্ৰী ডাঙৰীয়া মোদী ডাঙৰীয়াক আমি লগ পালোঁ তেওঁ প্ৰথমৰ বাবে কাজিৰঙা আহিছে আমি ছয়ত্ৰিছগৰাকী বন দুৰ্গা যাক নামাকৰণ কৰা হৈছে আমি সকলো কাজিৰঙাৰ যিখিনি লেডিজ ফ্ৰণ্টলাইন ষ্টাফ আছে আমি সকলোকে প্ৰতিনিধিত্ব কৰি আজি মোদী ডাঙৰীয়াক আমি লগ কৰিলোঁ আৰু তেখেতে আমাৰ লগত লগ পাই যথেষ্টখিনি কথা বতৰা পাতিলে আমি কৰ্তব্য অনু কৰ্তব্য সময়ত আমি কি ধৰণৰ আমি সন্মুখীন হওঁ সমস্যাৰ সন্মুখীন হওঁ বা

হয় প্ৰথমে মই সকলোকে ধন্যবাদ জনাইছোঁ আৰু আমাৰ মুডি ডাঙৰীয়াৰ টেবলেও ধন্যবাদ জনাইছোঁ তেখেতে আমাৰ লগত বহুত সুন্দৰভাৱে কথা পাতিছে একেবাৰে সম্পূৰ্ণ এজন ঘৰুৱা ব্যক্তিৰ দৰে কথা পাতিছে আমাৰ সম্পূৰ্ণ ওচৰৰ দৰে একেবাৰে ওচৰৰ দৰে কথা পাতিছে তেওঁ আমাক সুধিছে আমি ইয়াত ডিউটি কেনেকৈ কৰোঁ আমি জীৱ জন্তুৰ লগত কেতিয়াবা সংঘৰ্ষ হৈছোনে নাই হোৱা সুধিছে আৰু আমাৰ ইয়াত কাম কৰি কেনেকুৱা লাগিছে সেয়া সুধিছে ধুনীয়াকৈ সুধিছে খুব সুন্দৰকৈ সুধিছে তেওঁ আমাক তেওঁ মানে বহুত সময় দিয়াৰ বাবে তেওঁক আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ বহুতে ভবাই নাছিলো যে মোদী ডাঙৰীয়াক আমি দেখুৱাইছো কাজিৰঙাৰ বীৰংগনা আৰু তেওঁলোকৰ কাজিৰঙাৰ নিৰাপত্তাৰ দায়িত্ব নিজৰ কাণ কাণ পাতি লৈছে বন দুৰ্গা বাহিনী কাজিৰঙাৰ সংৰক্ষণৰ বা নিৰাপত্তাৰ দায়িত্ব লাভ কৰা মই ঔষধ হাঁহি দেখিছো ক'ত ঘৰ কত যায় হয় বহুত বেছি আমি আজি সুখী হৈছো কাৰণ কিমান এজন সুদক্ষ ব্যক্তি আমি আমাৰ লগত আহি এনেদৰে এজন জনসাধাৰণৰ নিচিনাকে কথা পাতিলে ভাল লাগিলে আমাৰ মনোভাৱ জানিবলৈ চেষ্টা কৰিলে বহুত বেছি ভাল লাগিলে কি কি কলে আজি প্ৰধানমন্ত্ৰীগৰাকী অ মোক সুধিলে আমাৰ ইয়াত এক্সপিৰিয়েঞ্চ সুধিলে ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ সুধিলে হ'ত ক'লে কেনেকুৱা লাগিছে আৰু জীৱ জন্তুৰ লগত কেনেকুৱা সম্পৰ্ক সেইটো সুধিলে ভাল লাগিল এওঁলোকৰ কথা আৰু আছে দেখুৱাইছোঁ আপুনি আপুনিও প্ৰধানমন্ত্ৰীক প্ৰথমৰ বাবে লগ পাইছে ওচৰৰ পৰা পাইছে নিশ্চয় হয় ইমান ওচৰৰ পৰা চাম বুলি ভবা নাছিলো কোনোদিন ওচৰৰ পৰা চাই বহুত ভাল লাগিলে একদম সাধাৰণ মানুহৰ দৰে একদম কথা বতৰাও পাতিলে

তেওঁলোকে বাহিনী গঠন কৰা হৈছে আৰু এই মা এ বন দুৰ্গাৰ বাহিনীৰ সৈতে আজি প্ৰধানমন্ত্ৰীয়ে বাৰ্তালাপ কৰিলে তেওঁলোকৰ সমস্যাৰ বিষয়ে সুধিলে তেওঁলোকৰ অভিজ্ঞতাৰ বিষয়ে সুধিলে তেওঁলোকে বন্য জন্তুৰ সৈতে কেনেদৰে মোকাবিলা কৰে কেনেদৰে জনাইছো